কিয় বিজেপিৰ প্ৰতি ইমান তিক্ততা, বিজেপি ইমান অপচন্দ কিয়, বিজেপি প্ৰাৰ্থীয়ে 31টা বুথত পালে 0, 33টা বুথত পালে 1টা ভোট, বুথ কাৰ্যকৰ্তায়ো নিদিলে ভোট, শেহতীয়া লোকসভা নিৰ্বাচনত বিজেপিৰ আসন 303ৰ পৰা হ্ৰাস পালে 240খনলৈ, আসন হ্ৰাস পোৱাই নহয়, উত্তৰ প্ৰদেশ, ৰাজস্থান, মহাৰাষ্ট্ৰৰ দৰে ৰাজ্যত অত্যন্ত বেয়া ফলাফল লাভ কৰিলে বিজেপিয়ে। বিশেষকৈ উত্তৰ প্ৰদেশ আৰু ৰাজস্থানত বিজেপিৰ ফলাফল আছিল অকল্পনীয়। নিজৰ 18 কোটি কাৰ্যকৰ্তা থকা বুলি দাবী কৰি থকা দলটোৱে নিজকে বিশ্বৰ সৰ্ববৃহৎ দল বুলি দাবী কৰি আহিছে। কিন্তু বিজেপিৰ বাবে সকলোতকৈ দুৰ্ভাগ্যৰ বিষয় এই যে যদিও দলৰ নেতৃত্বই কোটি কোটি কাৰ্যনিৰ্বাহক সদস্যৰ কথাকৈ দম্ভালি মাৰি থাকে, বিজেপিৰ নিজৰ বুথ কমিটিৰ সদস্যই এইবাৰ বিজেপি প্ৰাৰ্থীক ভোট নিদিলে। ৰাজস্থানৰ 4টা লোকসভা সমষ্টিৰ অন্তৰ্গত 31টা বুথত বিজেপিৰ প্ৰাৰ্থীকেইগৰাকীক বুথ কমিটিৰ সদস্যইও ভোট নিদিয়া বিষয়টোৱে চৰম অস্বস্তিত পেলাইছে দলৰ নেতৃত্বক। নিজ দলৰ প্ৰতি ইমানেই তিক্ততা বাঢ়িছে যে নিজ দলৰ প্ৰাৰ্থীকেই ভোট নিদিলে বুথ পৰ্যায়ৰ কৰ্মীয়ে। এই কথা সকলোৱে মানি ল'ব যে বিজেপিয়ে তৃণমূল পৰ্যায়ৰ পৰা দলটোক শক্তিশালী কৰাত গুৰুত্ব দিয়ে। সেই অনুসৰি বিজেপিয়ে ভোট লাভ নকৰা 31টা বুথত দলটোৰ বুথ কমিটিৰ সদস্যৰ উপৰিও বুথৰ অধ্যক্ষ আছে। বিজেপিয়ে এটাও ভোট নোপোৱা 31টা বুথ আছে ৰাজস্থানত। ৰাজস্থানত মুঠ 52,000 পলিং বুথ আছে। কৈলাশ চৌধুৰী নামৰ সাংসদ প্ৰাৰ্থীগৰাকীয়ে মুঠ 28টা বুথত এটাও ভোট লাভ কৰা নাই। ঠিক সেইদৰে জয়পুৰ চহৰ সমষ্টিৰ প্ৰাৰ্থী মঞ্জু শৰ্মাই এটা বুথত এটাও ভোট লাভ কৰা নাছিল। স্বামী সুমেধানন্দ আৰু শিৱচৰণ চৌধুৰীয়ে একোটাকৈ বুথত এটাও ভোট লাভ কৰা নাই। ইয়াৰ উপৰি ৰাজস্থানৰ আন 7টা সংসদীয় সমষ্টিত নিৰ্দিষ্ট বিজেপিৰ সাংসদ প্ৰাৰ্থীগৰাকীয়ে 33টা বুথত লাভ কৰিছে মাত্ৰ 1টাকৈ ভোট। যোধপুৰৰ 2টা বুথত কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে মাত্ৰ 1টাকৈ ভোট লাভ কৰিছে। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল ৰাজস্থানত চলি আছে ডাবল ইঞ্জিনৰ চৰকাৰ। ডাবল ইঞ্জিনৰ চৰকাৰ চলাৰ পিছতো মাত্ৰ 17খন আসনতে সীমাবদ্ধ থকাটো বিজেপিৰ বাবে এক ভয়ংকৰ অশনি সংকেত। উল্লেখ্য, 2014 আৰু 2019 চনৰ লোকসভা নিৰ্বাচনত ৰাজ্যখনত বিজেপিৰ চৰকাৰ নাছিল যদিও, কিন্তু দলটোৱে 25খন আসনতেই জয়লাভ কৰিছিল।